নমস্কার বন্ধু বান্ধৱী সকল, কি খবৰ আপোনালোকক? আশা কৰোঁ সবৰে ভাল। চেনিকাস ব্লগৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। বুধবাৰ আৰু আজি তাৰিখ হ'ল 6 তাৰিখ, আৰু আজিৰ পৰা মই ব্লগটো ষ্টাৰ্ট দিছোঁ। আৰু এতিয়া গধূলি বাজিছে 7, মানে 6:30-7টামান বাজিছে, আৰু 7টা বজাগৈ নাই, 6:30 জাষ্ট বাজি গৈছে। চ' এতিয়া মই যাব লৈছোঁ বজাৰলৈ, মই আৰু ভণ্টি যাম। মানে সেইদিনাখন যে মোৰ চেণ্ডেল ছিঙিছিলে, তাৰপিছৰ মই চেণ্ডেল কিনিম বুলি যোৱাই নাই। ইমান গৰম পৰিছে, দিনতো যাবলৈ মন নাযায়। পৰহিও সেই বাৰ্থডে পাৰ্টি গ'লোঁ, কালিও মোৰ যোৱা নহ'লে, যাম বুলি। এতিয়া সেয়া এতিয়া ওলাইছোঁ, গধূলিয়ে ওলাইছোঁ। আগবেলাটো কোনো পধ্যে মই যাব নোৱাৰোঁ ওলাই কিনে, তো ইমানে ৰ'দ, তো সেইটো কাৰণে ভাবিছোঁ এতিয়া গধূলিয়ে যাওঁ। চ' তেনেহ'লে মই বজাৰ যাওঁতে ভাবিছোঁ ব্লগটো কৰি যাওঁ, যিহেতু ঘৰত কিমান ব্লগ কৰিম। চ' বাহিৰত কৰিলে আপোনালোকেও ভাল পাব। চ' নাই, অকল চেণ্ডেলে কিনিম, বেলেগ কিনিবলগীয়া নাই, কাৰণ মোৰ দিগদাৰ হৈ আছে যাবলৈ, য'ত ত'ত যাবলৈ দিগদাৰ হৈ গ'ল। হাৱাই চেণ্ডেলযোৰ মেইন, মানে কাম চাম কৰিলে ধৰক হাৱাই চেণ্ডেলযোৰে পিন্ধা হয় ন, চ' সেইযোৰে যদি ছিঙি যায় আৰু ভাল নালাগে। চ' সেইকাৰণে এতিয়া যাম আনিবলৈ, আৰু চাই থাকিব। এতিয়া ওলাই আহিলোঁ ঘৰৰ পৰা, এতিয়া গৈ আছোঁ আমাৰ চক বজাৰ, তাতে জোতা চেণ্ডেল সেইফালে পায়, যিখিনি যোৰহাটত আছে গম পাবই। চক বজাৰ ফালে যাম, 3 দিন, মানে আজি 1 সপ্তাহে হ'ব চাগে মোৰ চেণ্ডেল ছিঙা। চ' এতিয়া আহিছোঁ, মানে ইমানে এলাহ হৈ গৈছে নহয় মোৰ, আৰু এই গৰম দিনটো আহিলে মোৰ এনেও এলাহ লাগে। ঠাণ্ডা দিনত লাগিলে বহুত কাম কৰিব পাৰোঁ, কিন্তু গৰম দিনত মই একদম মোৰ মানে ওলাই আহিবলৈ মোৰ বহুত দহবাৰ ভাবিবলগীয়া হয়। চ' আজি নহ'লে নাই, মই ওলাই আহিবই লাগিব আজি বুলি ভাবিলোঁ, যে আজি যামেই, যি হৈ যাওক আজি যামেই। পিছত সেয়া গৈ আছোঁ। হাৱাই চেণ্ডেলে কিনিলোঁ, চাওঁচোন হাফ পেণ্ট লৈ যাবলৈ কৈছিলে, হাজবেণ্ডে হাফ পেণ্ট চাবলৈ গৈছিলোঁ, লৈ ল'লোঁ পেণ্ট, হাফ পেণ্ট আৰু হেৰি লৈ ল'লোঁ চেণ্ডেল। তাৰপিছত কেন গৈ আছোঁ খাবলৈ, কিবা এটা ওলাই আহিলেতো কিবা এটা নাখালে নহ'ব ন, ভোকো লাগিছে, একো খাই অহা নাছিলোঁ সেই 4টা বজাত চাহে খোৱা। চ' সেইকাৰণে এতিয়া আমি যাম আমাৰ ব্ৰিজৰ ইটো ফালে, মানে ঘৰৰ পৰা হৈয়ে যাম মনকৃষ্ণালৈ যাম, মনকৃষ্ণাত খামগৈ, ঘুগুনি পকৰি খামগৈ এতিয়া। চ' তেনেহ'লে একেবাৰে মনকৃষ্ণাত গৈ লগ পাইছোঁ। মনকৃষ্ণা আহি পালোহি, আৰু মনকৃষ্ণাত বহি আছোঁ। এয়া ঘুগুনি ব্ৰেড চপ আৰু পকৰি দিছিলোঁ, ঘুগুনি মোৰ কাৰণে, ঘুগুনি আৰু পকৰি মোৰ কাৰণে, আৰু ভণ্টিৰ ব্ৰেড চপ খাব, তাই ঘুগুনি নাখায়। তাৰপিছত সেয়া কিবা এটা ভাবি আছোঁ, নাজানো কি ইমান গভীৰভাৱে ভাবিলোঁ, মই নিজেই গম নাপাওঁ, এতিয়া ভিডিঅ'টো চাওঁতে গম পাইছোঁ কিবা ভাবি আছিলোঁ। তাৰপিছত সেয়া এতিয়া আহি পালে আমাৰ ঘুগুনি ব্ৰেড চপ আৰু পকৰি, তাৰপিছত সেয়া এতিয়া আমি খাম, তাৰপিছত সেয়া খাই আছোঁ। তাৰপিছত ইমান খাচ নাপালোঁ মই, কিবা গোন্ধোৱা গোন্ধোৱা যেনো পালোঁ, ব্ৰেড চপটো বহুত টাইমৰ আগত বনোৱা নেকি, তাৰপিছত সেয়া দেখিছে মোৰ এক্সপ্ৰেশ্যনতে গম পাইছে, মই ইমান এটা খাই ভাল নাপালোঁ, ভোকত আছিলোঁ যিহেতু, সেইকাৰণে খালোঁ আৰু উপায় নাই, এনেই ৱেষ্ট কৰিব মানে ভাল নাপালোঁ মই। চ' ইমান এটা ভাল নালাগিলে মোৰ, এনেই ৱেষ্ট যোৱা যেন লাগিলে পইচাটো, এনেই কিন্তু ভালেই বনায়, কিন্তু নাজানো কালি কি হ'ল, ইমান বেয়া বনাইছে। চ' সেয়াই গাইজ, আজি অন্য এটা দিন, কালি ব্লগ কৰা নহ'লে মই অহাৰ পাছত আৰু মেলি বনাই মেলি তাৰপিছত ব্লগ বনোৱা নহ'লে। ত' এতিয়া গধূলি আজি নেক্সট ডে, আৰু এতিয়া বাজিছে আপোনাৰ 7টামানে বাজিছে চাগে। এতিয়া মই কৰিবলৈ গধূলি নাস্তা, আৰু আজি ভাবিলোঁ বোলো ব্লগটো ষ্টাৰ্ট দি দিওঁ, বেলেগ একো দেখাবলগীয়া নাই। ত' সেয়ে মই ৰুটি আৰু চাহ খাব লৈছোঁ, আৰু লগত আছে চব্জি, দিনতে বনোৱা চব্জি আছিলে, নাস্তা কৰিব লৈছোঁ। এইফালে জিমিয়ে বহি আছে তলত, তাইকো দিব লাগিব, তাইক শুকান ৰুটি দিব, মানে ৰুটি দিবই নালাগে পৰাপক্ষত, কিন্তু তাই আজি, তাইৰ মানে হেৰি নাছিলে কাৰণে, মানে তাইক খোৱা বস্তুটো নাছিলে কাৰণে তাই দিনটো ভাত খোৱা নাই, শুদা ভাত নাখায়। ত' উপায় নাই, মই ৰিফাইণ্ড ৰুটি লৈছোঁ, ত' মই ৰিফাইণ্ড ৰুটি তাইক দিব নোৱাৰোঁ, সেইকাৰণে সৰু চাহ এখন এনেকুৱা ৰুটি লৈ লৈছোঁ, অকণ অকণকৈ দি থাকিম আৰু, কেতিয়াবা দিয়াটো একো ডাঙৰ কথা নহয়, সদায় দিব নালাগে মানে সিহঁতক, সদায় দিয়াটো বেয়া। চ' সেয়া দিছোঁ, খাই আছে, মই খাবই লৈছিলোঁ, পটককৈ মনত পৰিলে যে মই ব্লগ
দুখন আধৰুৱা কৰি থৈ দিছোঁ, ব্লগ কৰা হোৱাই নাই। ত' এয়া এতিয়া মই ব্লগটো কৰি কৰি বোলো খায়ো থাকোঁ, কথা পাতি থাকোঁ। ত' সেয়াই আৰু সেয়া গ'লোঁ, গৈ মেলি কি হয় চেণ্ডেল এযোৰ আনিলোঁ, হাৱা চেণ্ডেলযোৰ। তাৰপিছত হাজবেণ্ডৰ কাৰণে হাফ পেণ্ট এটা আনিলোঁ, যিহেতু ৰঙৰ কাম কৰে ন, ত' হাফ পেণ্ট লাগে, গৰম যিহে পৰিছে। ফুল পেণ্ট পিন্ধি যায় মানে, এনেই হাফ পেণ্টেই পিন্ধে বাৰু, ইয়াৰ পৰা ফুল পেণ্ট পিন্ধি যায়, তাত হাফ পেণ্ট পিন্ধেগা, ইমান গৰমততো লং পেণ্ট পিন্ধি কাম কৰাটো সম্ভৱ নহয়। চ' তাৰ হাফ পেণ্টখিনি বেয়া হৈ গৈছিলে মানে, ৰং লাগি যায় যে, সেইকাৰণে বেয়া হৈ গৈছিলে, আনিব দিছিলে, আনিলোঁ। আনি মেলি তাৰপিছত সেয়া মই ক'লোৱে, আমাৰ ওচৰৰে ব্ৰিজৰ ইফালে মনতৃষ্ণা বোলে এখন দোকান আছে, কি মানে তাতে ঘুগুনি পকৰি সেনেকুৱা পায়, বহুত ফেমাছ হয়, বহুত মানুহে খায় তাত আহিলে। কিন্তু কালি এনেই হ'লে মই ভালেই পাওঁ তাৰ খানা, কালি গ'লোঁ মানে দেৰি হোৱাৰ কাৰণে, কিন্তু ন দেৰি হোৱাৰ কাৰণে বুলিলেও এনেকৈ দিব নালাগে বৈছে। ঘুগুনিটো মানে মই খাইছিলোঁ যে, চ' সেই ঘুগুনিটো বহুত মানে নিমখ দিলে, মানে বহুত নিমখ হৈছে। হেৰি ব্ৰেক চপটো কিবা অকণমান স্মেল আহিছে গোন্ধোৱা নিচিনাই, চ' সেয়া এনেকুৱা ভাল নালাগে। এনেকৈ ভাল হোটেল এখনৰ পৰা মানে এনেকৈ সদায় খাই থাকোঁ ন আমি কলেজ লাইফ বা আমি গধূলি গধূলি ভণ্টি আৰু মই তাতে খাব যাওঁ, আগতেও ছোৱালী অৱস্থাটো আৰু বহুত পুৰণা হোটেল হয় ন, চ' তেনেকৈ দিলে ভাল নালাগে। কালি মই খাই ভাল নাপালোঁ, এনেই মোক ৱেষ্ট যোৱা যেন লাগিলে পইচাটো। কি নহওক এতিয়া ভোকত খাবতো লাগিবই ন, ভোকততো খাব লাগিবই। চ' সেয়ে অকণমান এৰিলোঁ, খালোঁ এৰিলোঁ, তাৰপিছত নেক্সট আৰু যোৱা হ'ব নে নাই নাজানো আৰু এইখনত, কাৰণ এনেকুৱা হৈ গ'লে ভাল নালাগে। ইমান নাম থকা হোটেল এখন, চবেই গম পায় চিনি পায়, বহুত মানুহে যায়ো তাত খাবলৈ। আৰু গধূলি গধূলিটো তাতে ল'ৰা হওক বা ছোৱালী হওক পকৰিবোৰ আমি অনাই হয়, কিন্তু এনেকুৱা নাম থকা হোটেল এখনত তেনেকুৱা হ'লে ভাল নালাগে। চ' সেয়া ন মায়ে চব্জি লাগে নাই সুধি আছিলে, সেয়াই কালি তেনেকৈ খাই মেলি আহিলোঁ। আহি মেলি আৰু মোক সময় উঠি আছে, কি জানো খালোঁ সেইবোৰ, তাতকৈ ভাল দহটকীয়া দহটকীয়া আইচক্ৰীম খোৱাই ভাল আছিলে। আইচক্ৰীমটো খোৱা হ'লে অকণমান সোপা পালোঁ হয়, ভণ্টিয়ে কৈছিলে একচুৱেলি যে আইচক্ৰীম খাওঁ, তাৰপিছত ময়ে ক'লোঁ যে নালাগে আইচক্ৰীম নাখাওঁ, বই বোলো ঘুগুনি পকৰিয়ে খাওঁ। ত' তাইও মোৰ লগত তাইও এনেই কালি হেৰি কৰিবলগীয়া হ'ল, বেয়া লাগিছে। সেয়া মোৰ সেইকাৰণে ঘৰতে বনাই বনাই খাইছোঁ আৰু, ঘৰতে খোৱা ভাল আৰু বেলেগত পইচা খৰচ কৰি খোৱাতকৈ নাখাওঁ। বহুত বেয়া হেৰি খালোঁ কালি, এতিয়া সেই চলি আছে। সেয়ে দিনৰ দিনটো গৰম আৰু এতিয়া অকণমান গধূলি যেনিবা ঠাণ্ডা পৰে ঘৰটো, অহা বাৰু কি হয় যাবলগীয়া হ'ল। মাজতে দেউতাৰ ফোন আহিছিলে, মাহীয়ে ফোন কৰিছিলে, একচুৱেলি মোক কৰি আছিলে, মই ব্লগ কৰাৰ কাৰণে ফোনটো ৰিচিভ কৰিব পৰা নাছিলোঁ। তাৰপিছত সেয়া মই দিয়া নাই যে কেনে চুৰি আছে, ৰ'বা দিছোঁ দেই হা, মোজা কৰিলে মাহীয়ক, মই ব্লগ বনাই আছোঁ যে ৰিচিভ কৰিব পৰা নাই, কাৰণে দেউতা নম্বৰ মাৰিলে ফোনটো, তাকে দিবলৈ কৈছিলোঁ মাক। সেয়া মই এতিয়া দিনটো কি আৰু, দিনটো হেৰি গৰম এনেকুৱাই গৰম, তাৰপিছত দিনটো ঘৰতে শুই থাকিলোঁ, কাম চাম কৰি কাম মোৰ সেয়ে কৰা নাই হোৱা। চাৰিটা বজাত ক্লাছ আছিলে, কৰিলোঁ মিনাক্ষীহঁতক, মিনাক্ষীহঁতক কৰাই মেলি তাৰপিছত সেই বেটছটো কৰিলোঁ, নাইনৰ বেটছটো বাৰ্থডে দেখাবলৈ গৈছিলোঁ, সিহঁতক দেখাইছিলোঁ যে বেটছটো সিহঁতক কৰিব গ'লোঁ, তাক কৰি মেলি এজন দেখাই আহোঁ। সেয়া ইমান ক্লাছ নাই বাৰু এতিয়া, চাম বিকিছিলোঁ মানে বন্ধ দিছিলোঁ, সেইকাৰণে সিহঁতিও ক্লাছ কৰিবলৈ অহা নাই, বহুত ষ্টুডেণ্ট অহা নাই, এতিয়া মোৰ বহুত কমি গ'ল ক্লাছ, ভালেই হ'ল, অলপ নিজকো ৰেষ্ট লাগে ন, চ' ৰেষ্ট পায়ো একো লাভ হোৱা নাই, যিটো গৰম মোৰ একেই হৈছে, ৰেষ্ট লোৱা একো ড্ৰেছ লোৱা একো লাভলাভে হোৱা নাই, ইমান গৰম পৰিছে মোৰ, গৰম অলপ বেছি। আপোনালোকক আপোনালোকক
কোনটো ছিজন ভাল লাগে? মোৰতো উইণ্টাৰ ছিজন বহুত ভাল লাগে, অলপ গা ধুবলৈ দিগদাৰ তথাপি চলি যায় আৰু মোৰ, মই ইমান বেয়া নাপাওঁ, গা ধুই ইমান বেয়া নালাগে বাৰু, কিন্তু মই উইণ্টাৰ ছিজনটোৱে ভাল পাওঁ। কাৰণ কেলে ওলাই যাবলৈ অলপমান এলাহ লাগে, কিন্তু তথাপিও ওলাই যাব পাৰিতো ন, কাপোৰ মানে চুৱেটাৰ টুৱেটাৰ পিন্ধি মেলি ওলাই যাবতো পাৰি, কিন্তু এই গৰমত দহ বাৰ ফুৰিব লাগে। সেয়াখন সেয়া আহিলোঁ, আহি মেলি তাৰপিছত কলেজত যে গৈছিলোঁ মাৰ্কশ্বিট আৰু এডমিট আনিব গৈছিলোঁ, এডমিশ্যন পালোঁ, মাৰ্কশ্বিটখন পিছত আহিব দিলে, পিছদিনাখন নগ'লোৱে। বেণ্ড পাতি আৱাজ শুনিছে চাগে, কাৰোবাৰ বিয়াৰ পানী তুলিব আহিছে, আমাৰ এজনী ভয়তে একদম তৎ নাই, ইয়াতে আহি পৰি আছে মোৰ ওচৰত, আমাৰ ভয় কৰে মানে, যি বেছি চাউণ্ড আহিলে ভয় কৰে, সেইকাৰণে তাই মোৰ ওচৰত পৰি আছে, ভয়টো বেছি নাই, সৰু হৈ আছে যে পূজা হোৱা নাই, এয়া তাই মোৰ ওচৰতে পৰি আছে আহি কিনে, মই বোলো কি হ'ল বোলো, আহি কিনে মোৰ ওচৰত পৰিছে, তাৰপিছত ভাবিলোঁ যে অঁ বেণ্ড পাতি আৱাজ শুনিছে যে, এইবোৰ বেণ্ড ওলোৱা আৱাজবোৰ শুনিলে আমাৰ ভয় কৰে, তাৰপিছত এয়া মোৰ ওচৰত আহি বহি আছিল, মন কৰি দিছোঁ আৰু একো নহয় বুলি, বেণ্ড ওলোৱা আছে, তাই ভাবিছে তাইক কোনোবাই মাৰিব আহিছে বুলি, এতিয়া ৰাতি 9:30 বাজিছে আৰু অথনি মই ৰুটি খোৱাৰ পাছত আৰু ব্লগ নকৰিলোঁ একো কৰিব, তাৰপিছত এতিয়া একেবাৰে 9:30 বজাত মোবাইলটো হাতত তুলি লৈছোঁ, মানে 9:30 বাজি গ'ল, 10:00 বাজি বাজি হৈছে, তাৰপিছত এতিয়া মই বনাই আছোঁ বৰ্তমান চিকেন বনাই আছোঁ, মাংস বনাই আছোঁ, ছ' ৰেচিপি শ্বেয়াৰ নকৰোঁ কাৰণ কেলে চিম্পলে বনাইছোঁ, একো বেলেগ একো দিয়া নাই, চিম্পল পিঁয়াজ আদা নহৰু আলু তাৰপিছত যিখিনি মছলা দিব লাগে সেইখিনি দিছোঁ, ত' ৰেচিপি একো শ্বেয়াৰ কৰিবলগীয়া বিশেষ তেনেকুৱাকৈ বনোৱা নাই মই, মাংস পাতি দিলোঁ, তাৰপিছত এতিয়া একদম পাকঘৰটোত থাকিব নোৱাৰি ইমানেই গৰম, বাপৰে, তাৰপিছত এতিয়া ফেনৰ তলতে বহি লৈছোঁ, তাৰপিছত মোৰ চুলিখিনি আপোনালোকে ইগনৰ কৰিব কাৰণ মই আজি 11 টেপ টেপকৈ গোটেই তেল লগাই দিলোঁ চুলিত, আজি ৰাতিটো ৰাখিম, কাইলৈ ৰাতিপুৱা ধুই দিম, মই পৰাপক্ষত মানে তেনেকৈ এঘণ্টা, কিছুমানে কি কৰে এঘণ্টা ৰাখি মেলি কিনে পিছত এঘণ্টা পাছত ধুই দিয়ে, কিন্তু মই তেনেকুৱা নকৰোঁ, তেলটো সোমাবলৈ চান্সে নাপায় চুলিত, ছ' সেইটো কাৰণে মই কি কৰোঁ ৰাতি খোৱা সময়ত লগাওঁ, আজি মই সোনকালে লগালোঁ বাৰু, এনেই খোৱা সময়ত লগাওঁ ৰাতি, সোনকালে লগাই দিলোঁ আজি, বহুত দিন তেল লগোৱাও নাছিলোঁ একচুৱেলি, তাৰপিছত সেয়ে লগাই মেলি এতিয়া এনেকৈ থৈ দিছোঁ, উপায় নাই, ব্লকটো কৰিবই লাগিব যেনেকৈ নহ'লেও, ছ' এতিয়া কাইলৈ ৰাতিপুৱা ধুই দিম, অঁ সেইটো কাৰণে এতিয়া সেই ফেনৰ ওচৰত বহি আছোঁ, বনায়ো আছোঁ, বেলেগ গৰম পৰিছে, ছ' সেয়া মোৰ এতিয়া মাংস হ'বলৈ হৈছে আৰু অকণমান উতল আহিছে, এতিয়া উতল অহাৰ পাছতে অকণমান ঢাকি দিম, তাৰপিছত ঢাকি দি অকণমান বেছি জুলীয়া হৈ আছে, বেছি জুলীয়া হ'লেও খাব ভাল নালাগে, ছ' ইমান মই ডাঠ কৰিও নবনাওঁ, জুলীয়া আৰু ডাঠৰ মাজতে ৰাখিম, যিহেতু দাইল বনোৱা নাই অকল মাংস ভাতেই, ছ' সেইটো কাৰণে অকণমান খানি খাবলৈ দিগদাৰ হ'ব, অলপমান ডাঠকৈ বনালে, ছ' সেই এতিয়া তেনেহ'লে মই ঢাকি মেলি, তাৰপিছত এয়া আমাৰ মাংস হৈ গ'ল এতিয়া, তাৰপিছত বেছি মই ৰেড চিলি দিয়া নাই, মই বেছি জ্বলা খাব নোৱাৰোঁ, ছ' আৰু বেছি মছলাও মই ব্যৱহাৰ কৰা নাই, আদা নহৰুৱে দিছোঁ বেছিকৈ, ছ' সেয়া এতিয়া ভাত আমাৰ হৈ গ'ল, এতিয়া আমি ভাত খাবলৈ লৈছোঁ, তাৰপিছত নেমু আচাৰ নিমখ চব লৈ লৈছোঁ, জলকীয়া চলকীয়া চব লৈ লৈছোঁ, ত' এতিয়া আমি খাওঁ, তাৰপিছত এয়া জিমিৰো আমি ভাত আছে, সেয়া থৈ দিছোঁ ভাত যেন অকণমান ফেনৰ তলত থৈ দিছোঁ, যিহেতু গৰম হৈ আছে তাই খাবলৈ অসুবিধা পাব গৰম হ'লে, ত' সেয়াই এতিয়া ভাবিছোঁ আজি ব্লগটো ইমানতে মানে এণ্ড কৰি দিওঁ, নেক্সট ব্লগৰ সৈতে আকৌ লগ পাম, ধন্যবাদ। আমাৰ এগৰাকী ইয়াত বহি আছেই অলৰেডি, অঁ গালি দিছে মোক, দিছোঁ দিছোঁ।